আপুনি চাইছে দুপুৰৰ শিৰোনাম। চৰহা পোকে উচন কৰিছে ধেমাজিৰ হাজাৰ হাজাৰ হেক্টৰ ধাননি পথাৰ। ধেমাজিৰ চিচিবৰ গাঁৱৰ গেলুৱাত চৰহা পোকৰ উপদ্ৰৱত নষ্ট হৈছে শ শ বিঘা ধান খেতি। চৰহা পোকে নষ্ট কৰা ধাননি পথাৰ পৰিদৰ্শন কৰে কৃষিমন্ত্ৰী অতুল বৰাই। ধেমাজি জিলাখনৰ প্ৰায় 5,000 হেক্টৰ কৃষিভূমি বিনষ্ট হৈছে চৰহা পোক, গান্ধী পোক আৰু কেতবোৰ অচিনাক্ত পোকৰ আক্ৰমণত। কৃষিমন্ত্ৰীগৰাকীয়ে ক্ষিপ্ৰতাৰে এই সমস্যা সমাধানৰ ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিয়ে কৃষিজীৱী ৰাইজক। ধান খেতি পৰিদৰ্শন কৃষিমন্ত্ৰী অতুল বৰাৰ। বানে গৰকা ধেমাজিত এতিয়া উপদ্ৰৱ চলাইছে বিভিন্ন পোকে। চৰহা পোকৰ উপদ্ৰৱত এতিয়া ধাননি পথাৰত ব্যাপক লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে কৃষক ৰাইজ। এই ক্ষেত্ৰত কৃষি বিভাগৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। কৃষকসকলক সকাহ দিবৰ বাবে কীটনাশক দ্ৰব্য যোগান ধৰা হোৱা নাই। কৃষকসকলক সকাহ নাই কীটনাশক দ্ৰব্য ক্ৰয় কৰি নিজৰ ধাননি পথাৰ খেতিপথাৰ ৰক্ষা কৰিবলৈ। এনে অভিযোগ উত্থাপন হোৱাৰ পিছত কৃষিমন্ত্ৰীগৰাকীয়ে নিজেই পৰিদৰ্শন কৰিছে চৰহা পোকে বিনষ্ট কৰা কৃষিপথাৰ। মাটিত এনেকুৱা চৰহা পোক লাগিছে, তেওঁলোকে ইয়াত দৰৱ মাৰিছে, 14 লিটাৰ দৰৱ ইতিমধ্যে দিছে, কিন্তু তৎসত্ত্বেও ঠিক হোৱা নাই। গতিকে ইয়াক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আমি যুদ্ধকালীন ক্ষিপ্ৰতাৰে কাম কৰিব লাগিব। আৰু তাৰ কাৰণে ইতিমধ্যে মই এই সম্পৰ্কত ডাইৰেক্টৰ, প্ৰিন্সিপাল ছেক্ৰেটাৰীৰ লগত ফোন যোগেৰে মই এই খেতিপথাৰ কথাখিনি জানি পেলাই মই কথা বতৰা পাতিছোঁ, ডেপুটি কমিশ্যনাৰৰ লগতো পাতিছোঁ। ইয়াৰ কাৰণে যিখিনি যাৱতীয় বা আৰু স্প্ৰে' বা মেডিচিন যিখিনি দৰকাৰ আছে সেইখিনি আমি অতি সোনকালে 2 এদিনতে আমি যোগান ধৰাৰ ব্যৱস্থা। পূজাৰ পূৰ্বে 20% বোনাছ আদায় দিয়াৰ দাবীত ওদালগুৰিৰ জিলাৰ হাতীগড় চাহ বাগিচাত প্ৰতিবাদ। শ শ শ্ৰমিকে উত্তাল কৰিলে হাতীগড় চাহ বাগিচা। হাতীগড় চাহ বাগিচাৰ পৰিচালন সঞ্চালকৰ যোগেদি অসম চৰকাৰ তথা মালিক পক্ষক স্মাৰক পত্ৰ প্ৰেৰণ কৰে মজদুৰ সংঘই। হাতীগড় চাহ বাগিচাই এইবাৰ 8.33% বোনাছ দিয়া হ'ব বুলি ঘোষণা কৰিছিল। ইয়াৰ পিছতে অসমৰ বিভিন্ন চাহ বাগিচাৰ লগতে ওদালগুৰি জিলাৰ হাতীগড় চাহ বাগিচাতো প্ৰতিবাদ সাব্যস্ত কৰে মজদুৰ সংঘই। চৰকাৰে লগতে মালিক পক্ষকে লগ লাগি দুয়ে চৰকাৰে যিটো ভোটৰ সময়ত প্ৰলোভন দেখুৱাইছিলে অসমৰ চাহ জনগোষ্ঠী বা চাহকৰ্মীসকলক, যেনেকুৱা দৰমহাৰ ক্ষেত্ৰত হওক, বোনাছৰ ক্ষেত্ৰত হওক, সকলো মজুৰি বঢ়োৱাৰ কথা কৈছিলে, প্ৰলোভন দেখুৱাই ভোট কাঢ়ি নিছিলে। চ' সকলো মই সেই শুকুৱাই দিব বিচাৰিছোঁ, যিটো নেকি আজি প্ৰলোভন দেখুৱাই তেখেতে ক'বলৈ বিচাৰিছে চাহকৰ্মীসকলক যে 8.33% বোনাছ দিব বিচাৰিছে। তেখেতক শুকুৱাই দিব বিচাৰিছোঁ 8.33%কৈ আমাক সেই বোনাছ নালাগে। আমাক 20% যি প্ৰাপ্য হৈ আছিলে আগতে, সেই 20% এই চাহকৰ্মীসকলক লাগিব, দিব লাগিব। ডিব্ৰুগড়ত একেটা স্থানতে দুটাকৈ হত্যাকাণ্ড। চুৰিকাঘাটত এজন নিহত হোৱাৰ পাছতে ক্ষুব্ধ ৰাইজে প্ৰাণ ল'লে আক্ৰমণকাৰী। ডিব্ৰুগড় জিলাৰ বৰবুৰাত নিশা সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। নিহত আক্ৰমণকাৰী তুফান ঘাটোৱাৰ। চুৰিকাঘাটত নিহত লোকজন বাহাদুৰ ৰবিদাস। চুৰিকাঘাটত আহত সোনিয়া ঘাটোৱাৰ নামৰ আন এগৰাকী যুৱতী। আহত যুৱতীগৰাকীক ততাতৈয়াকৈ ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হয়। খবৰটো গম পোৱাৰ লগে লগে আহিলোঁ ঘটনাস্থলী। দেখিছোঁ, তাত দেখিছোঁ তেখেতৰ দোকানত তেওঁ সেই লাল বাহাদুৰ ৰবিদাসৰ দেৱৰ মানে ডেড বডি পৰি থকা দেখিছোঁ। যিজন হত্যাকাৰীয়ে তেখেতক হত্যা কৰিলে তেওঁ কোনোবা এগৰাকী ছোৱালীকো বোলে মানে প্ৰথমে এটেক কৰিছে, আক্ৰমণ কৰিছিলে, তাৰপিছতে আৰু কোনোবা এজনক আক্ৰমণ কৰিব বিচাৰিছিলে। তেনেকৈ ঘটনাটো হৈ আহি ঘটনাটো কৰাৰ পাছতে আহি এই লাল বাহাদুৰ ৰবিদাস দেৱক সেই হত্যাকাৰীজনে তেখেতক হত্যা কৰিলে বুলি আমি জানিব পাৰিছোঁ। মানে ছোৱালীজনী মানে এতিয়া চিকিৎসাধীন হৈ আছে বুলি আমি গম পাইছোঁ, তেখেতৰ হাতত কাটিছে বুলি আমি গম পাইছোঁ। ওচৰতে থানাখন লাগি আছে, ৰাইজক নিৰাপত্তা দিব পৰা নাই, এইটো আমি আচৰিত পাইছোঁ। গোলাঘাটত নিশা পিঞ্জৰাবদ্ধ এটা প্ৰকাণ্ড নাহৰ ফুটুকি। বন বিভাগৰ পিঞ্জৰাত আবদ্ধ হ'ল বন ৰজা।